নমস্কার মেৰিঅ' টেকলৈ আপোনালোকক আদৰণি জনালোঁ। মই এটা নতুন এটা ভিডিঅ' আপলোড কৰিম। পোষণ টেকা এপত নতুন এটা আপডেট আহিছে, গতিকে 18.4 ভাৰ্চনটোত কি কি আপডেট আহিছে মই সেইটোকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাব বিচাৰিছোঁ। প্ৰথমে আপোনালোকৰ নিজৰ পোষণ টেকাৰ এপটো আপডেট কৰি ল'ব পাৰিব। আপডেট কেনেকৈ কৰিব, প্লে' ষ্ট'ৰত আপোনালোকে পোনপ্ৰথমতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত ওপৰত চাৰ্চ অপশ্যনটোত পোষণ টেকাৰ বুলি লিখিব। আগতে আপোনালোকে যেনেকৈ কৰে ঠিক তেনেকৈ তেনেকৈ কৰিব লাগিব। পোষণ টেকাৰ তাৰপিছত চাৰ্চ বটমত মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত আপোনালোকে এনেকৈ আপোনালোকে দেখিলে যে এইটো আপডেট, গতিকে এই আপডেট অপশ্যনটোত মই এটা ক্লিক কৰিলোঁ। এই নতুন আপডেট যিটো আহিছে এইটো ফাইলটো বেছি বৰ ডাঙৰ নহয়, 5.95 MB হয়। এতিয়া মই এতিয়া ইনষ্টলিং হৈ আছে। এতিয়া মই এতিয়া এইটো মোৰ আপডেট সম্পূৰ্ণৰূপে হৈ গ'ল। এতিয়া মই ইয়াত ইনষ্টল হৈছে নহৈছে যদি আপোনালোকে চাব বিচাৰে তেতিয়া আপোনালোকে ইয়াত দেখাইছে যে এইটো ইনষ্টল অলৰেডি হৈ গ'ল। এতিয়া মই এতিয়া ইয়াত ক্লিক কৰিম এই পোষণ টেকাৰত। ইয়াত ক্লিক কৰিলে আপোনালোকে কি পাম, ইয়াত কি কি আপডেট আহিছে ইয়াত আপোনালোকে দেখিছে যে এইটো এটা আপডেট ইয়াত আহিছে যে কি আপডেট আহিছে, এডেড RCH প্ৰফাইল ভিউ ফৰ প্ৰেগনেণ্ট ওমেন এণ্ড লেক্টেটিং মাদাৰ্ছ। তাৰমানে RCH মানে কি আপোনালোকে গম পাইছে যে RCH হৈছে ৰিপ্ৰডাক্টিভ এণ্ড চাইল্ড হেল্থ, আৰু এই প্ৰফাইলটো ইয়াত আপোনালোকে দেখিবলৈ পাব বুলি কৈছে। তাৰ উপৰি আমি যদি তললৈ যাওঁ এইটো কি ভাৰ্চন আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে আপোনালোকে কি কৰিব, ইয়াত এইটো কাৰ্চিনডাল দেখিছে যে এই কাৰ্চিনডালত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এতিয়া এইটো আপোনালোকে দেখিবলৈ পাবলৈ যে এইটো হৈছে 18.4 ভাৰ্চন হয়, আৰু এই ভাৰ্চনটোত কি আহিছে ইনফৰ্মেশ্যন যে পোষণ টেকাৰ এইটো আপোনালোকে দেখিছে যে এড RCH প্ৰফাইল ভিউ ফৰ প্ৰেগনেণ্ট ওমেন এণ্ড লেক্টেটিং মাদাৰ্ছ। গৰ্ভৱতী মাতৃ আৰু প্ৰসূতি মাতৃবিলাকৰ কাৰণে RCH এটা প্ৰফাইল ইয়াত এই 18.4 ভাৰ্চনটোত যোগ হৈ আহিছে। এতিয়া মই আকৌ বেক হওঁ। বেক হোৱাৰ পাছত এতিয়া মই ইয়াত ক্লিক কৰিম অপেন, অপেনত ক্লিক কৰোঁ। অপেনত ক্লিক কৰাৰ পাছত মই এতিয়া এই পোষণ টেকা এপত লগ ইন হ'ব বিচাৰিছোঁ। গতিকে লগ ইন হ'বলৈ হ'লে পোনপ্ৰথমে নিজৰ মোবাইল নাম্বাৰটো আপোনালোকে দিব লাগিব, যিটো আপোনালোকে যিটো আপোনালোকে লগ ইন কৰিব পাৰে। তাৰ উপৰিও নিজৰ MPIN নাম্বাৰটো ইয়াত ভৰ্তি কৰিব লাগিব। তাৰপিছত কি কৰিব লাগিব, এই লগ ইন অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। লগ ইন কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন ওলাব, যিহেতু নেকি মই প্ৰেগনেণ্ট আৰু লেক্টেটিং মাদাৰ্ছৰ প্ৰফাইলটো চাব বিচাৰিছোঁ, গতিকে আমি কি কৰিম আপোনালোকে এই বেনিফিচাৰী এই মডুলটোত আমি ক্লিক কৰিম। বেনিফিচিয়াৰী মডুলটোত ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন ওলালে 18.4 ভাৰ্চনটোত প্ৰেগনেণ্ট আৰু লেক্টেটিং মাদাৰ্ছবিলাকৰ প্ৰফাইলটো আমি চাব বিচাৰিছোঁ, য'ত RCH প্ৰফাইলটো আমি চাবলৈ পাম। গতিকে আমাৰ প্ৰেগনেণ্ট বা লেক্টেটিং মাদাৰ্ছ যিকোনো এটা মডুলত আমি ক্লিক কৰি আমি চাওঁ। এতিয়া ইয়াত প্ৰেগনেণ্ট মডুলটোতে আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত এনেকুৱা এখন স্ক্ৰীন ওলালে, স্ক্ৰীন ওলোৱাৰ পাছত আমি যিকোনো এটা বেনিফিচিয়াৰী প্ৰফাইল চাবলৈ হ'লে কি কৰিব লাগিব, এই তিনিটা পইণ্ট যে আছে এই তিনিটা পইণ্টত আমি ক্লিক কৰিম। এতিয়া পোনপ্ৰথমতে ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে দেখিলে যে এইটো আপডেট প্ৰফাইল এইকেইটা, এই গৰ্ভৱতী মহিলাগৰাকী, এইখিনি অপশ্যন ইয়াত ওলালে। ইয়াত কিন্তু আমি ক'তো দেখা নাই যে ইয়াত RCH প্ৰফাইলটো আমি ইয়াত দেখা নাই। গতিকে এইটো হয়তো আমাৰ পৰৱৰ্তী যিটো আপডেট আহিব তাত হয়তো RCH প্ৰফাইলটো আমি ইয়াত যোগ কৰা দেখিবলৈ পাম। গতিকে আৰু এটা আপডেট ইয়াত আহিবলগীয়া আছে RCH প্ৰফাইল চাবৰ কাৰণে। গতিকে 18.4 আপডেটটোত আমাৰ কোনো RCH প্ৰফাইল ইয়াত অহা দেখা নাপালোঁ। গতিকে আমি আশা কৰিম এই যিটো 18.4 আপডেটটো আপোনালোকে
এই প্ৰফাইলটো আৰ চি এছ প্ৰফাইলটো আহক বা নাহক কিন্তু আপোনালোকে এইটো আপডেট কৰি পৰৱৰ্তী যিখিনি ইয়াত লগত জড়িত বা অংগনবাদী কেন্দ্ৰৰ লগত জড়িত ছাৰ্ভিচখিনি আগবঢ়াই নিবৰ কাৰণে আপডেট আপোনালোকে কৰি ল'ব বুলি আশা ৰাখিলোঁ গতিকে আজি আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ।